আহিছে দেই। আজি খাবলৈতো গাহৰি মাংস আৰু এইটো স্কোৱাচ বইল, এইটো ৰাজা মৰিচা আৰু মূলা, মামুলি জাল নহ'ব। এতিয়া এইটো চব্জি পানী, এইটোৱে খাবলৈ আছে। অ' নাখাকে তে খাটাৰ পৰা পাঠান কৰিব। হেভি চৰু কৰি আছে, নিজৰ হ'ব দে। ঠাছে এইটো গাঁৱতো কেউ লোকল আছে ষাঠিপৰা, তাই পাইল থকা লাগ আছে।
시절 나서 자진도 시나피 기르셔와 세메 아드미 한게 진짜 얼마 없나 그래서 올림피 마음을 전을 해 local mungso bra mitha to mitha sa haru jan raja marcha ro mula be bish mulya sa bish ta sa so lebe jan to ko bula na আপনি খান চাহ খান মাফ কৰি দিবি তুই তো খাব নাপাৰ যে নেক্সট টাইম তো সব খা কোচেছ কৰিব আজি কাৰণেতো ইমান লাছ হ'ব নেক্সট টাইম দে লগ কৰিব বাই বাই